হেল্ল' ফ্ৰেণ্ডছ, মই মহেশ। অসমীয়া এডুকেশ্যন চেনেল গণেশ্বৰত আপোনাক স্বাগতম জনাইছোঁ। আমি দশম শ্ৰেণীৰ প্ৰথম অধ্যায় বাস্তৱ সংখ্যাৰ প্ৰশ্নৰ উত্তৰবোৰ কৰি আছোঁ। আজি আমি অনুশীলনী 1.4ৰ 2 নম্বৰ প্ৰশ্ন, প্ৰশ্ন 1ত থকা পৰিমেয় সংখ্যাৰ যিবোৰৰ পৰিসমাপ্ত দশমিক বিস্তৃতি আছে সেইবোৰৰ দশমিক বিস্তৃতিবোৰ দেখুওৱা, এই প্ৰশ্নটোৰ সমাধান কৰিম। আমি আগৰ ভিডিঅ'ত কৰিছিলোঁ 1 নম্বৰ প্ৰশ্নৰ সেই প্ৰশ্নবোৰৰে আজি আমি যিবোৰৰ পৰিসমাপ্ত দশম বিস্তৃতি ওলাইছে সেইবোৰৰ আমি বিস্তৃতিবোৰ দেখুৱাম। প্ৰথম প্ৰশ্নটো আছিলে 13 বাই 3125। ইয়াত কি হৈছিলে, এই হৰ সংখ্যা 3125ক আমি কেনেদৰে লিখিছিলোঁ, ইয়াক আমি লিখিছিলোঁ 5 টু দি পাৱাৰ 5 ইনটু 2 টু দি পাৱাৰ 0, আৰু ওপৰত আছিলে 13। এতিয়া আমি কি কৰিব লাগিব, আমি অষ্টম শ্ৰেণীতে পঢ়ি আহিছোঁ, এটা সূত্ৰ আছিলে আমাৰ a টু দি পাৱাৰ m ইনটু b টু দি পাৱাৰ m, অৰ্থাৎ যিবিলাক সংখ্যা ইয়াত এই m হৈছে ইয়াৰ ঘাত, এই দুটা সংখ্যাত a আৰু b দুটা সংখ্যা হ'ল, এই সংখ্যাত ঘাত কি আছে, m আছে দুইটাতে, অৰ্থাৎ সমান আছে। আমি সংখ্যা যদি লওঁ তেতিয়াহ'লে 4 টু দি পাৱাৰ যদি আমি 5 লিখোঁ, ইয়াক যদি আমি ইয়াত বেলেগ সংখ্যা হ'ব পাৰে বা একে সংখ্যা হ'ব পাৰে, ধৰোঁ 7 টু দি পাৱাৰ 5, ইয়াত কিন্তু ঘাত একে হ'ব লাগিব। যদি এনেকুৱা হয় তেতিয়াহ'লে ইয়াৰ সমাধান কি হ'ব, এই সংখ্যা দুটা 4 আৰু 7 পূৰণ হ'ব, 4 × 7 গুণ কিমান হ'ল 28, আৰু এই দুটা ঘাতৰ পৰা আমি এটা ঘাত লিখিব লাগিব, অৰ্থাৎ 28 টু দি পাৱাৰ 8 হ'ব। ইয়াত আমি কি কৰিব লাগিব, এই সূত্ৰৰ দৰে ইয়াত খটুৱাব লাগিব। কেনেকৈ কৰিম, ইয়াত আছে 5 টু দি পাৱাৰ 5 আৰু 2 টু দি পাৱাৰ 0ৰ মান কিমান হৈছে 1। যোৱা ভিডিঅ'ত আমি ইয়াত এই কথাটো আমি আলোচনা কৰিছিলোঁ। এতিয়া ইয়াত আমি কি বনাব লাগিব, ঘাত একে বনাবলৈ আমি কি কৰিম, 2 টু দি পাৱাৰ 5 বনাম। 5 বনাম মানে ইয়াত কিমান বেছি লিখিলোঁ আমি, 2 টু দি পাৱাৰ 5ে বেছি লিখিলোঁ। আমি বেছি লিখিব পাৰিম জানো, আমি পাৰিম, কেনেকৈ পাৰিম, ওপৰত আছে 13, ইয়াৰ লগতো আমি 2 টু দি পাৱাৰ 5 পূৰণ কৰিব লাগিব, তেতিয়া পাৰিম, কাৰণ এই দুটা যদি হৰণ কৰোঁ তেতিয়াহ'লে কেঞ্চেল হ'ব, বাকীখিনি আগৰ দৰে থাকিব। এতিয়া কি হ'ব, এতিয়া চোৱা এই দুটা সংখ্যা ভূমিত কি আছে, ইয়াত 5 আছে, ইয়াত 2 আছে, আৰু ঘাত দুইটাৰে সমান আছে। যদি তেনেকুৱা হয় এই দুটা সংখ্যা পূৰণ কৰি, অৰ্থাৎ পূৰণ কৰিলে 5 দুগুণ 10 হ'ল, ঘাত কিমান হ'ব, দুটাতে 5 আছে কাৰণে ইয়াত হ'ব 5, আৰু ওপৰত 13 ইনটু 2 টু দি পাৱাৰ 5, 2 টু দি পাৱাৰ 5 মানে কিমান হয়, 5টা 2 পূৰণ কৰিব লাগিব, 5টা 2 পূৰণ কৰিলে 4, 8, 16, 32, 32 হ'ল, 13 পূৰণ 32, এতিয়া কি হ'ব, 10 টু দি পাৱাৰ 5, 32 আৰু 13 পূৰণ কৰিলে 32 13, 3 দুগুণ 6, 3 × 3 = 9, 2 × 11 = 1, 7 × 1 = 1, 3 × 3 = 4, 4×16 হ'ব, ইয়াত লিখিম আমি 4×16। এতিয়া চোৱা যিকোনো এটা সংখ্যা ধৰা 25, ইয়াক যদি আমি দহেৰে হৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব, দহেৰে হৰণ কৰিলে দশমিক কি হ'ব, 1 ঘৰত হ'ব, শেষৰ পৰা 1 ঘৰত দশমিক দিলেই হ'ল। যদি আমি 25ক 1ৰে হৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব, 2 ঘৰত দশমিক হ'ব, 2 ঘৰত দশমিক হ'লে কি হ'ব, 0.25। তেনেকৈ যদি আমি 1000ৰে হৰণ কৰোঁ, 25ক 1000ৰে হৰণ কৰিলে কি হ'ব, 3 ঘৰত দশমিক হ'ব, ইয়াত 25 হ'ব, ইয়াতো দুটা সংখ্যা থাকিল, গতিকে আগত আমি এটা শূন্য দিম, ইয়াত দশমিক দি আগত আকৌ এটা শূন্য দিম। এতিয়া ইয়াত কেইটা আছে সংখ্যা, 10 টু দি পাৱাৰ 5 মানে 1ৰ পিছত 5টা শূন্য আছে, মানে 1 লাখ আছে, 1 লাখেৰে 4×16 হৰণ কৰোঁতে কি হ'ব, ইয়াৰ এনচাৰ হ'ব 5 ঘৰত দশমিক হ'ব, 5 ঘৰত দশমিক হ'লে 4 1 6, ইয়াত 3টা হ'ল, আগত আমি 2টা শূন্য দিম, 5টা সংখ্যা হ'ল, ইয়াত দশমিক দিম, আৰু দশমিকৰ আগত যদি কোনো সংখ্যা নাথাকে তেতিয়াহ'লে এটা শূন্য দিব লাগিব, অৰ্থাৎ এনচাৰ কিমান হ'ব, 0.00416। তোমালোকে এইটো নিশ্চয় বুজি পাইছা, এই সংখ্যা 13 বাই 3125 ইয়াৰ মানটো কি হ'ব, 0.00416।
এতিয়া দ্বিতীয় প্ৰশ্নলৈ আহোঁ। দ্বিতীয় প্ৰশ্নটো আছিলে 17/8। দুই নম্বৰ প্ৰশ্ন 17/8, ইয়াৰ মান আমি কি পাইছিলোঁ, 8 হ'ল 2³, আৰু ইয়াত আমি লিখিছিলোঁ 5⁻⁰, কাৰণ আমি বনাব লাগিছিলে কেনেকুৱা, 2⁻⁷ ইনটু 5⁻⁷ এনেকুৱা বনাব লাগিছিল। আমি 1নং প্ৰশ্নত কৰি আহিছোঁ, গতিকে আমি 1নং প্ৰশ্নত এনেকৈ লিখিছিলোঁ, ওপৰত কিমান হ'ব 17। এতিয়া আমি ঘাত একে বনাব লাগে, ইয়াত আছে 3 ঘাত, গতিকে 2³ ইনটু ইয়াতো আমি লিখিম 5³, অৰ্থাৎ দুয়োটাতে একে বনালোঁ, ওপৰত আছে 17। আমি ইয়াত কি বেছি লিখিলোঁ, ইয়াত 2³ত আমি 2³ লিখিছোঁ, ইয়াত আছিলে 5⁻⁰, আমি ইয়াত লিখিলোঁ 5³, অৰ্থাৎ 5³ আমি বেছিকৈ লিখিছোঁ, ইয়াত আমি লিখি দিম। এতিয়া কি হ'ব, 2 আৰু 5, ভূমিত আছে 2 আৰু 5, আমি পূৰণ কৰিলে পাম 10, ওপৰত ঘাত আছে 3, ইয়াত হ'ব 3, 17 পূৰণ 5³ মানে হ'ল 125 ইকুৱেল, তলত হ'ব 10³, ওপৰত হ'ল 17 আৰু 125 পূৰণ কৰিলে কিমান হ'ব, 17 × 8 = 125, 8 × 1000, 2000, 2125। এতিয়া দশমিক ক'ত হ'ব, 10³ মানে শেষৰ পৰা 3 ঘৰত দশমিক হ'ব, 3 ঘৰ হ'লে 1 আৰু 2ৰ মাজত হ'ব, কি হ'ব 2.125, অৰ্থাৎ ইয়াৰ দশমিক বিস্তৃতি কি হৈছে, পৰিসমাপ্ত হৈছে, ইয়াৰ এনচাৰটো আমি পালোঁ 2.125। এইটো তোমালোকে বুজিছা। এতিয়া 3 নম্বৰত আছিলে 64/455, এই সংখ্যাটো আমি নিৰৱধি পৌনপনিক হিচাপে পাইছিলোঁ, গতিকে যিবিলাক সংখ্যা পৰিসমাপ্ত হৈছে সেইবিলাকে আমি ইয়াত কৰিব লাগিব, এইটো কৰিব নালাগে। তাৰ পিছৰ প্ৰশ্ন আছিলে 15/1600, আমি 4নম্বৰ প্ৰশ্নটো কৰিম, এইটো মোহাৰি দিছোঁ। 4নম্বৰত কি আছিলে, 15/1600। এতিয়া 1600ত কি হ'ব, তলত হৰ আছে 1600, ইয়াক আমি কেনেদৰে লিখিছিলোঁ, ইয়াক আমি লিখিছিলোঁ 2⁻⁶ ইনটু 5² ওপৰত আছে 15। এতিয়া ইয়াত আমি ঘাত একে বনাবলৈ, 2ৰ ঘাত কিমান আছে 6 আছে, আমি ইয়াত লিখিছোঁ ইয়াত আছে 5² এতিয়া 5ৰ ওপৰতো ঘাত 6 বনাবলৈ কি কৰিব লাগিব, ইয়াত ঘাত 2 আছে, 4টা ঘাত কম হৈ আছে, অৰ্থাৎ আমি পূৰণ কৰিব লাগিব 5⁴, এই 2 আৰু 4 হ'লে কিমান, 2 আৰু 4 হ'লে 6টা হ'ল, কাৰণ 2ৰ ওপৰত কিমান আছে 6 আছে, আৰু ওপৰত 15 লিখিলোঁ, আমি বেছিকৈ কি পূৰণ কৰিছোঁ 5⁴, ওপৰত 5⁴। এতিয়া কি হ'ব, এইটো চোৱা 2⁻⁶ ইনটু এই দুটা যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব, যদি ভূমি একে থাকে আৰু ঘাত একে থাকিলেও বা বেলেগ থাকিলেও কি হ'ব, এই ভূমি দুটাৰ পৰা এটা ভূমি লিখিম আৰু এই ঘাত দুটা যোগ হ'ব, 2 আৰু 4 যোগ হ'লে 6, ওপৰত কিমান আছে 15 পূৰণ 5⁴ মানে কিমান হ'ব 5⁶, 2⁵। এতিয়া চোৱা ইয়াত কি হ'ব, 2 আৰু 5 পূৰণ হ'লে 10 হ'ল, ওপৰত আছে 6, 15 আৰু 625 আমি পূৰণ কৰিম, 15 আৰু 625 হ'লে কিমান হ'ব 6250, 3125 হ'লে 9375, ওপৰত হ'ব 9375। এতিয়া দশমিক ক'ত হ'ব, 6নম্বৰ ঘৰত হ'ব পিছৰ পৰা, আমি ইয়াত লিখিম 9375, ইয়াত হ'ল 4টা সংখ্যা, আগত এটা শূন্য দিলোঁ 5টা, 6টাৰ পিছত আমি কি দিম, দশমিক দিলোঁ, ইয়াৰ আগত এটা শূন্য দিম, কাৰণ দশমিকৰ আগত কোনো সংখ্যা নাই। এতিয়া এনচাৰ কিমান হ'ল 0.009375। এতিয়া ইয়াৰ পিছৰ প্ৰশ্ন কি আছে,
साइड नंबर टू हल पांच नंबर टू कि आसे 29 बाय 343 एटू एटा कि आसे पौनपौनिक आसे गति के यू करिब ना लागे यार पिसर प्रश्न 23 बाय 2 स्क्वायर 2 क्यूब इनटू 5 स्क्वायर आम 6 नंबर टू करिम 6 नंबर त आसे 6 नंबर 23 बाय 2 क्यूब इनटू 5 स्क्वायर 2 क्यूब इनटू 5 स्क्वायर एतिया यात तलत लिखिनु 2 क्यूब यात आसे 5 स्क्वायर एतिया दुई रूपर थका घाटु बेसी होय 3 आसे आरो यात आसे 5 स्क्वायर यात घात किमान कम आसे एटा घात कम आसे अर्थात आमी पूरण करिम 5 टू दी पावर 1 कारण आमी यात 3 बनाबो लागिबो घात उपरत किमान आसे 23 आमी एक्स्ट्रा की पूरण करिसो 5 टू दी पावर 1 अर्थात 5 बा 5 टू दी पावर 1 एतिया कि हबो यात आमी लिखिम 2 क्यूब आरो एई दुटा पूरण करुति हबो दुटा भूमित 5 आसे गतिके 5 होल उपरत घात जोग हले 2 आरो 1 3 হল 23 আর 5 আমি পূরণ করিম 20 5 গুণ 1 1 15 হল উপর তব 1 15 এতে কি হব এই দুটা 2 আর 5 পূরণ হলে 10 হল ঘাত কি মান আছে 3 উপর 1 15 অ্যানসার কি মান হব এই সংখ্যাটো লিখিম আর দশমিক কেতিয়া কত হব 3 নম্বর ঘরত হব 1 1 5 তিনটা হৈ গল ইয়া দশমিক হব দশমিকৰ আগত এটা শূন্য দিলে হল एन्सार किमान होल 0.115 एते 6 नम्बर टु होय गल एते 6 र पिसत आसे 7 नम्बर 129 बाय 2 स्क्वायर इनटू 5 टु दि पावर 7 इनटू 7 टु दि पावर 5 एतु कि होइसिले 7 नम्बर प्रश्न कि यार दशमिक विस्तृति केने गसिले पौनपौनिक आसिले गतिके एतु आमी करिबो ना लागे यार पिसत करिम आमी 8 नम्बर आठ नम्बर तो आठ नम्बर आसे 6/15 इक आम दुटा संख्यक आम तनिरे हरण करनिरे हरण करोते कि इतना दुई इत पाँच इक आम लिखी टू फाइव इंटू टू टू दि पावर जिरो কারণ ইয়ার উপর ঘাত এক আছে আর টু টু দি পাওয়ার জিরো মানে হল ওয়ান আমি এনেদরে লিখেছিল ইয়াত বেশি থাকা ঘাত কার লগত আছে ফাইভের উপর আছে ওয়ান এটি আমি টুর উপর তো ঘাত কিমান বানাম ওয়ান বানাম ফাইভ টু দি পাওয়ার ওয়ান ইন্টু ইয়াত লিখিম টু টু দি পাওয়ার ওয়ান এতিয়া আমি কি বেশি লিখিলো ইয়াত আছে জিরো আমি লিখিলো এক অর্থাৎ এটা দুই বেশি লিখিলো গতিকে উপরতো এটা দুই আমি বেশিকৈ লিখিম টু লিখিলে হল বা টু টু দি পাওয়ার ওয়ান লিখিলেও একে কথা এতিয়া আমি পূরণ করি পাঁচ আর দুই পূরণ করলে টেন ঘাত কি হব ওয়ান আছে ওয়ানে হব এই দুটা সংখ্যা পূরণ করি টু টু দি পাওয়ার ওয়ান মানে টু আর ইয়ার লগত দুই পূরণ করলে ফোর এতিয়া ওয়ান যদি ঘাত থাকে তেতিয়া দশমিক কত হব এক নম্বর ঘরত হব এক নম্বর ঘরত হলে কি হব অ্যানসারটো লিখিম উপর থাকা ফোর এক নম্বর ঘরত হলে ইয়ার দশমিক দিল ইয়ার আগত এটা শূন্য এন্সার এমানে হল এটি তো সহজ আসলে ইয়ার পিছর প্রশ্ন কি আছে 35/50 এটি আমি করি 35/50 কিমান নম্বর 9 35/50 ইয়ার কি হয়েছিল ইয়াত হয়েছিল 5 স্কোয়ার ইন্টু 2 আমি এনেদরে লিখিছিলোঁ ওপৰত আছিলে 35 এতিয়া ইয়াত 5 আৰু 2 কাৰ ঘাত বেছি 5ৰ ওপৰত ঘাত 2 আছে এতিয়া 2ৰ ওপৰত আমি ঘাত কিমান বনাম 2 বনাম 2 বনাবলৈ কি কৰিব লাগিব আৰু এটা 2 পূৰণ কৰিব লাগিব ওপৰত কিমান আছে 35 ইয়াৰ লগত কি পূৰণ কৰিম এই 2 আমি বেছিকৈ লিখিছোঁ কাৰণে ইয়াত 2 পূৰণ ওপৰত হ'ল 35 আৰু 2 পূৰণ হ'লে হ'ল 70 ইয়াত হল 5 স্কোয়ার ইন্টু 2 পূরণ 2 মানে কি হয় 2 স্কোয়ার এতিয়া কি হব 5 আর 2 হলে 10 হল ঘাত হব 2 উপর আছে 7 0 অ্যানসার কি হব এতিয়া অ্যানসারটো উপর লবত কি আছে 7 0 70 আছে
দৰ ওপৰত ঘাত দুই আছে কাৰণে দুই দুই ঘৰত পিছৰ পৰা দুই নম্বৰ ঘৰত আমি দশমিক দিম। ইয়াৰ আগত কি হ'ব, এটা খুনি হ'ব। যদি দশমিক সংখ্যাৰ পিছত কোনো সংখ্যা থাকে আৰু শেষত যদি শূন্য থাকে, তেতিয়াহ'লে আমি শূন্য নিলিখিলেও তাৰ ভেলু একে থাকিব, অৰ্থাৎ ইয়াৰ ঠাইত আমি 0.7 লিখিলেও একে হয়। গতিকে ইয়াৰ এনচাৰ কিমান হ'ল, 0.7 হ'ল। 35/50 মানে হ'ল 0.7। এতিয়া শেষৰ প্ৰশ্ন কি আছিলে, 77/210, এইটো আছিলে পৌনঃপুনিক, গতিকে এইটো আমি কৰিব নালাগে। ইয়াত মোট এক নম্বৰত 10টা প্ৰশ্ন আছিলে, তাৰপৰা আমি দশমিক বিস্তৃতি পৰিসমাপ্ত থকা অংককেইটা আমি কৰিলোঁ, কেইটা অংক কৰিলোঁ, 6টা কৰিলোঁ, বাকী 4টা আছিলে পৌনঃপুনিক, গতিকে সেইবিলাক কৰিব নালাগে। তোমালোকে নিশ্চয় বুজি পাইছা, এইটোতো সহজ আছিলে। যদি বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিবা, আমি নিশ্চয় বুজাই দিম। ধন্যবাদ।